नमस्कार, मोर नाम पापुरी। आपनलोके साय आसे टेस बाट्स बाय पापुरी। एतिया मय आपनलोकर सले एटा निरामिस रानहाटा आनिसु ढोकलार तरकारी। एतिया लागिब मय बुटर दालि तियाय थिसिलु 2 घण्टा मान समय। तार पिसते लागिब आपनलोकर एते आदा आरो जलकिया, एखिनि मय एकेलगे पिसिलम। एटा आलु सिजाय लिसु बिलाहि आरो रङालाउ। एया जिरा धनिया, काश्मीरी जलकिया गुड़ी, हालधि और निमख। इतना मैं बुटर दालिखि जलकिया आदार लगत पिसी ललो। इतना मैं मिठातेल गरम हो पे जीरा दी गरम तल इतना मैं रंगालाउखि भाजिम भलके निमख दी जोखमते अलग हालधि दीसु दी भालके लराम। एटा मैं ढाकन मारी दीसु जाते रंगालाउ खिनि भालके सिजि जाय। एया रंगालाउ मोर प्राय सिजि आहिसे। मैं एटा पिसि रखा बुटर दालि खिनि भाजिम भालके एनेके आहि दि दीसु। एटा निमख अकमान दिसु, हालधि दिसु दि मय एटा खूब भालके लराय पेले भाजिम। मय जितलके केराहिर परा एरि नाहे भाजाखिनि तितलके मय भाजि थाकिम। एया मोर भाजा होय आहिसे। এয়া মোৰ হৈ গ'ল, ভাজা হৈ গ'ল। মই এতিয়া এখন থালত তেল অকণ সানি লৈ পেলাই এইখিনি ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু ঠাণ্ডা হোৱাৰ পিছত নিজৰ ইচ্ছা অনুসৰি কাটি ল'লেই হ'ল। এয়া মই কাটি ল'লোঁ, কাটি কাটি বনাইছোঁ। এতিয়া সিজাই থোৱা আলুখিনি মই ভাজি লৈছোঁ। বেছিকৈ ভাজিব নালাগে, অলপমান ভাজি ল'লেও হ'ব। এতিয়া সিজাই থোৱা আলু যিহেতু এতিয়া মই এই ঢোকলাৰ বৰখিনি ভাজি লৈছোঁ। এই ঢোকলাৰ ৰেচিপিটো মই মোৰ মাৰ পৰা শিকা। এয়া মোৰ প্ৰায় ভাজা হৈয়ে গৈছে। এতিয়া মই তাতে তেলত অকণমান গৰু ঘিউ দিছোঁ। এতিয়া অকণ তেজপাত আৰু ফুৰণ দিলোঁ। ফুৰণ দি ভালকৈ ভাজি লৈছোঁ। এতিয়া মই বিলাহীখিনি তাত দি লৈছোঁ। বিলাহীখিনি সিজিবৰ কাৰণে মই এতিয়া অকণমান নিমখ দিম। এতিয়া ভালকৈ লৰাই লৈ পেলাই ভালকৈ সিজিবলৈ দিম। এয়া মোৰ প্ৰায় গলি আহিছে। এতিয়া মই ভাজা আলুখিনি তাত দি দিছোঁ। এতিয়া মই ইয়াতে মচলাখিনি দিম। হালধি দিলোঁ, ধনিয়াৰ গুড়ি, এয়া জিৰাৰ গুড়ি, এতিয়া ভালকৈ লৰাই মই ইয়াতে কাশ্মীৰী জলকীয়া গুড়ি দিছোঁ। মই ৰঙৰ কাৰণে দিছোঁ, আপোনালোকে মন নগ'লে নিদিবও পাৰে। মই সদায় ৰঙৰ কাৰণেহে দিছোঁ এইটো। মই এটা গৰম পানী ঢালিছোঁ, আপোনালোকে আপোনালোকৰ জোখমতে পানীটো দিব আৰু নিমখটো চাই পেলাই দিব। মই যে বুটৰ গুড়িখিনি কৰিছিলোঁ সেইখিনি আপোনালোকে ভাজি নলৈ পেলাই বেক কৰিব পাৰে। বেক কৰোঁতে খালি আপোনালোকে আধা চামুচ বা 1 চামুচ বেকিং চ'ডা দিব, আপোনালোকৰ পৰিমাণটো চাই পেলাই, আৰু সেইটো মাইক্ৰৱেভ বা কেৰাহীত য'তে হয় তাতে কৰিব। এতিয়া মই এই বৰখিনি মই ভাজি থোৱা বৰখিনি দি দিছোঁ। দি মই এটা ভালকৈ উতলিবলৈ দিম। এয়া উতলাৰ পিছত এয়া মোৰ ভালকৈ হৈছে। মই এতিয়া কচুৰি মিঠিৰ ওপৰত মোৰ হৈ গৈছে। মই এতিয়া কচুৰি মিঠি দিছোঁ, আৰু আপোনালোকে ইচ্ছা কৰিলে গৰু ঘিউ অকণো দি দিব পাৰে। আৰু কচুৰি মিঠিটোৰ গোন্ধটো বৰ সুন্দৰ আহে, সেইকাৰণে মই দি দিছোঁ ইয়াতে। এয়া মোৰ হৈ গ'ল ঢোকলাৰ তৰকাৰী।
আপোনালোকে মোৰ ভিডিঅ'কেইটা যদি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে মই লিংকটো ইয়াতে দি দিম। আৰু যদি আপোনালোকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই। নমস্কাৰ।